বল টেম্পারিংৰ বিতৰ্কত ৰবীন্দ্ৰ জাদেজা। জাদেজাৰ বিৰুদ্ধে বল টেম্পারিংৰ অভিযোগ কেইবাজনো প্ৰাক্তন অষ্ট্ৰেলিয়ান ক্ৰিকেটাৰৰ। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে বৰ্ডাৰ গাভাস্কাৰ টেষ্ট শৃংখলাৰ আৰম্ভণিৰ মেচত এই ঘটনা। 9 ফেব্ৰুৱাৰীৰ পৰা নাগপুৰত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে আৰম্ভ হৈছে বৰ্ডাৰ গাভাস্কাৰ ট্ৰফীৰ টেষ্ট শৃংখলা। প্ৰথমখন মেচত বৃহস্পতিবাৰে দেখা গ'ল ভাৰতীয় স্পিনাৰৰ আধিপত্য। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 8টা উইকেট দখল কৰিলে ভাৰতীয় বলাৰে। আঘাতমুক্ত হৈ দললৈ প্ৰত্যাৱৰ্তন কৰি দুৰ্দান্ত ফৰ্মত দেখা গ'ল অলৰাউণ্ডাৰ জাদেজাক। জাদেজা আৰু অশ্বিনে দখল কৰিলে মুঠ 8টা উইকেট। জাদেজাই অকলেই দখল কৰিলে 5টা উইকেট। অদমনীয় প্ৰদৰ্শনৰ বাবে প্ৰশংসিত হোৱা ৰবীন্দ্ৰ জাদেজাৰ এই মেচৰ পাছতে এক বিতৰ্কত সোমাই পৰিছে। মেচখনৰ এটা ভিডিঅ'ই জোকাৰিছে বিশ্ব ক্ৰিকেট। খৰাব হৈছে অষ্ট্ৰেলিয়ান মিডিয়া। প্ৰথম টেষ্টৰ দ্বিতীয় অধিৱেশনত 44 সংখ্যক অভাৰৰ আৰম্ভণিতে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন টেষ্ট অধিনায়ক টিম পেইনৰ দৃষ্টি আকৰ্ষণ কৰা এই ঘটনাটো সংঘটিত হয়। ঘটনাটোৰ সময়ত জাদেজাই ইতিমধ্যে ষ্টেফেন স্মিথ, মেট ৰেনছ' আৰু মানাস লাবুছাগেনক আউট কৰিছিল। তেতিয়া অষ্ট্ৰেলিয়াই 5 উইকেটত 120 ৰানত সংগ্ৰাম কৰি আছিল। ভিডিঅ'টোত জাদেজাক মহম্মদ ছিৰাজৰ হাতৰ তলুৱাৰ পৰা কিবা ল'বলৈ তেওঁৰ সোঁহাত ব্যৱহাৰ কৰা দেখা গৈছে। তাৰ পাছত এটা ডেলিভাৰী দলিয়াবলৈ আৰম্ভ কৰাৰ ঠিক আগতে জাদেজাই এই পদাৰ্থটো তেওঁ বাওঁহাতৰ তৰ্জনী আঙুলিত ব্ৰাছ কৰা দেখা গৈছিল। সেই সময়ত বলটো হাতত থকা স্বত্বেও জাদেজাক ভিডিঅ'টোত কেতিয়াও ইয়াত একো ঘঁহি থকা দেখা নাছিল। ইয়াৰ পাছতে তুমুল চৰ্চিত হ'ল অলৰাউণ্ডাৰ ৰবীন্দ্ৰ জাদেজা। ছ'চিয়েল মিডিয়াত সমালোচনাৰ বলি হ'ল ভাৰতীয় বলাৰগৰাকী। ইফালে ভাৰতীয় দল পৰিচালনা বিভাগে মেচ ৰেফাৰী এণ্ডি পাইক্ৰপছক জনাই যে জাদেজাই তেওঁৰ বলিং হাতৰ তৰ্জনী আঙুলিত পেইন কিলাৰ ক্ৰীম প্ৰয়োগ কৰি আহিছে। উল্লেখযোগ্য যে 2022 চনৰ ছেপ্টেম্বৰত ৰবীন্দ্ৰ জাদেজাই আঁঠুৰ এক গুৰুত্বপূৰ্ণ চিকিৎসাৰ বাবে দীৰ্ঘদিনে ক্ৰিকেটৰ পৰা আঁতৰি আছিল। পিছে দললৈ প্ৰত্যাৱৰ্তনৰ দিনটোতে ৰবীন্দ্ৰ জাদেজাৰ এই বিতৰ্কই চমকিত কৰিছে ক্ৰিকেট অনুৰাগীসকলক। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।